हेलो फ्रेंड्स स्वागतम जानाइछो आपोनालोके चाइ आछो मोर यूट्यूब चैनल 3D एडवाइस सीडीपीर केइटामान अति प्रयोजनीय प्रश्न उत्तरलै पुनर आपोनालोकर सोरलै आहिछो गतिके देरी नकरी मय मोर भिडिअटुलै आगबाहिछो। प्रथम क्वेश्चन, गेस्टाल्ट मतवादर हयते कोन जड़ित? विलियम वार्थिमार, कोहलार, कफका आटाइकेइजन। आमि जानुए सामग्रिकतावाद अर्थात गेस्टाल्ट मतवादर लगत कोन कोन जड़ित आटाइकेइजन, मेक्स वार्थिमार, कोहलार, कफका। पिछर प्रश्न, तलर कोनटो शिक्षण प्रकार नहय? कौशल बा संचालनमूलक शिक्षण, ज्ञानमूलक शिक्षण, निदानमूलक शिक्षण, बोधमूलक शिक्षण। इयाते प्रकार नहय बुली कैसे शुद्ध उत्तर हबो निदानमूलक। डायग्नोस्टिक जितु टीचिंग आछे हेतु शिक्षण प्रकार नहय। আপোনালোকে কিমান পাই মোক জনাব। মই টোটেল 22টা কোয়েশ্চন লৈছো, অতি প্রয়োজনীয় কোয়েশ্চন লৈছো যেহেতু পরীক্ষা পাইছেহি। পিছৰ কোয়েশ্চন, শিশু বিকাশ তলত কোনটোৰ হৈতে আন্তঃসম্বন্ধীয় নহয়? শুদ্ধ উত্তৰ হ'ব অপচন ক, পৃথকীকৰণ। এটো নেগেটিভ ওয়ার্ড হয়, সেগ্রিগেশন। গতিকে শুদ্ধ উত্তৰ হ'ব অপচন ক। পিছৰটো কোৱেশ্চন, ব্যক্তি বৈষম্য নিৰ্ধাৰণত তলৰ কোনটো জড়িত? শুদ্ধ উত্তৰ হ'ব অপচন গ, পৰিৱেশ আৰু বংশানুক্ৰমিক পাৰ্থক্য। নেক্সট কোৱেশ্চন, কৈশোৰ কাল হ'ল? কেইবাবাৰো আহিছে আৰু প্ৰত্যেকবাৰে আহে এই কোৱেশ্চনটো। শুদ্ধ উত্তৰ হ'ব অপচন গ, ধুমুহা আৰু পীড়নৰ কাল। কোনে কৈছিল? ষ্টেনলি হল। পিছৰ কোৱেশ্চন, প্ৰশ্ন সুধি ব্যতিব্যস্ত কৰা কাল হ'ল? শৈশৱ কাল, উত্তৰ বাল্যকাল, পূৰ্ব বাল্যকাল, কৈশোৰ কাল। শুদ্ধ উত্তৰ হ'ব অপচন ক, শৈশৱকালত। নেক্সট কোৱেশ্চন, দলানুগত্য কি কালৰ বৈশিষ্ট্য? অৰ্থাৎ একেলগে থাকি ভাল পায়, তেওঁলোকে গেং ফৰ্ম কৰি থাকি ভাল পায়, কোনটো কালৰ বৈশিষ্ট্য? শুদ্ধ উত্তৰ কি হ'ব? শুদ্ধ উত্তৰ হ'ব অপচন খ, বাল্যকাল। ইয়াতে অপচন গটো ওপৰত আছে, কোনোবাই তাতো কমেণ্ট কৰিব, গতিকে দুখিত তাৰ বাবে। পিছৰটো কোৱেশ্যন, মানৱ জীৱনৰ প্ৰথম 5 বছৰৰ কালক কোৱা হয়? শৈশৱ কাল বুলি কোৱা হয়। নেক্সট কোৱেশ্যন, তলৰ কোনটো মানসিক ৰোগৰ লক্ষণ নহয়? লক্ষণ নহয় বুলি কৈছে, নতুন কথা মনত ৰাখিব নোৱাৰা এইটো মানসিক ৰোগৰ লক্ষণ হয়। অত্যন্ত জ্বৰ আৰু পেটৰ বিষ এইটো মানসিক ৰোগৰ লক্ষণ নহয়, এইটো বেলেগ ডিজিজ হয়। জ্বৰ, পেটৰ বিষ, এবডমিনেল পেইন আমাৰ বেমাৰ হয়, এইটো মানসিক ৰোগৰ লক্ষণ নহয়। মানসিক ৰোগটো বেমাৰ হয় কিন্তু মানসিক ৰোগৰ লক্ষণ সেইটো নহয়। নিদ্ৰাৰ অস্বাভাৱিকতা এইটোতো টোপনি নহয়, এইটো মানসিক ৰোগৰ লক্ষণ হয়। শিক্ষণ অক্ষমতা এইটো মানসিক ৰোগৰ লক্ষণ হয়। শিক্ষণ অক্ষমতা কি বুলি কোৱা হয়? ডিছলেক্সিয়া বুলি কোৱা হয়। ইয়াৰ ওপৰত মই আপোনালোকলৈ ভিডিঅ' এটা লৈ আহিম বাৰু। পিছৰ কোৱেশ্যন, মানসিক ৰোগৰ এটি দৈহিক লক্ষণ হ'ল অস্বাভাৱিক ভাগৰ অনুভৱ কৰা, জ্বৰ বমি হোৱা, হাত ভৰি কঁপা, অত্যন্ত ভোক লগা। এই তিনিটাটো, ভোক লগাটো ভালেই বাৰু, হাত ভৰি কঁপা, জ্বৰ বমি হোৱা অন্য বেমাৰৰ কাৰণে। ইয়াতে মানসিক ৰোগ গৰ লক্ষণ কোনটো? অস্বাভাৱিক ভাগৰ অনুভৱ কৰা, অপচন কটো শুদ্ধ উত্তৰ। পিছৰটো প্ৰশ্ন, মানসিক স্বাস্থ্য বিজ্ঞানৰ জন্মদাতা কোন? ইয়াতে শুদ্ধ উত্তৰ হ'ব অপচন গ, ডব্লিউ বিয়াৰ। কনফিউজন আছে মোৰ, আপোনালোকে কমেণ্টত জনাব পাৰে। নেক্সট কোৱেশ্যন,
তলর কোনটো মানসিক স্বাস্থ্য বিজ্ঞানৰ মূল লক্ষণ নহয়? শুদ্ধ উত্তৰ হ'ব অপশন ঘ, অনুকম্পামূলক। পিছৰ কোৱেশ্যন, তলৰ কোনটো মানসিকভাৱে স্বাস্থ্যৱান লোকৰ লক্ষণ? পৰ্যাপ্ত পৰিমাণৰ নিৰাপত্তা অনুভৱ, পৰ্যাপ্ত পৰিমাণৰ আত্মমূল্যায়ন, পৰ্যাপ্ত পৰিমাণৰ স্বতঃস্ফূৰ্তি আৰু ভাৱ প্ৰৱণতাৰ। অপশ্যন ঘত দিয়া আছে এই আটাইবোৰ। শুদ্ধ উত্তৰ এই আটাইবোৰ। পিছৰ কুৱেশ্যন, তলৰ কোনটো শ্ৰেণীকোঠাৰ শিক্ষণ সঁজুলি নহয়? কোনটো শ্ৰেণীকোঠাৰ টি এল এম নহয়? ইণ্টাৰনেট, টেলিভিশ্যন, মেপ, গুলক। টিভি কেতিয়াও আমাৰ স্কুলৰ ৰুমবোৰত নাথাকে, গতিকে শুদ্ধ উত্তৰ হ'ব টেলিভিশ্যন। পিছৰ কুৱেশ্যন, ভাৰতৰ প্ৰাথমিক শিক্ষাৰ মৌলিক অধিকাৰ আইন কোন চনত গৃহীত হৈছিল? আহিছে কুৱেশ্যনটো আগতে। শুদ্ধ উত্তৰ হ'ব অপশ্যন, ইয়াতে অপশ্যন নহয়, 2009ত, ফাইভ বুলি আছে 2009ত, আৰু কাৰ্যকৰী কেতিয়া হৈছিল 2010ত, মনত ৰাখিব। পিছৰটো প্ৰশ্ন, বিকাশৰ ক্ষেত্ৰত তলৰ কোনটো উপাদান নহয়? বংশগতি, সমাজ ব্যৱস্থা, পৰিৱেশ, লিংগভেদ। জেণ্ডাৰ ৱাইজ শুদ্ধ উত্তৰ হ'ব জেণ্ডাৰ ৱাইজটো পজিটিভ ৱৰ্ড নহয়, এইটো বিকাশৰ ক্ষেত্ৰত বিকাশৰ উপাদান নহয়। পিছৰ প্ৰশ্ন, শিশুৰ ভাষাৰ বিকাশ কোন সময়ত হয়? প্ৰয়োজনীয় প্ৰশ্ন, অতি প্ৰয়োজনীয় প্ৰশ্ন। শৈশৱকালত, পূৰ্ব বাল্যকালত, উত্তৰ বাল্যকালত, কৈশোৰকালত ভাষাৰ বিকাশ। শুদ্ধ উত্তৰ হ'ব অপশ্যন খ, পূৰ্ব বাল্যকালত। পিছৰটো কুৱেশ্যন, শিশুৰ সৃজনী শক্তিৰ বিকাশ কোনটো কালত হয়? ক্ৰিয়েটিভিটি কেতিয়া হয়? শৈশৱকালত, বাল্যকালত, যৌৱনকালত, কৈশোৰকালত ক্ৰিয়েটিভিটি কেতিয়া বাঢ়ে? শুদ্ধ উত্তৰ অপশ্যন ঘ, কৈশোৰকালত। আপোনালোকে অপশ্যনত মোক জনাব এইটো। পিছৰ কুৱেশ্যন, তলৰ কোনটো অভিভাৱকে শিশুৰ প্ৰতি ল'ব লগা সাৱধানতা? অপশ্যন ক দিয়া আছে, কুসংগীৰ সান্নিধ্যৰ পৰা শিশুক বিৰত ৰাখিব লাগে, এইটোতো কৰিবই লাগিব। পিতৃ মাতৃ আৰু অভিভাৱকে তেওঁলোকৰ আচৰণ আৰু কথা বতৰাত সাৱধান হোৱা উচিত। শুদ্ধ উত্তৰ শুদ্ধ এইটো। শিশুক খেলা ধূলা কৰা উৎসাহিত কৰা উচিত, শিশুক খেলা ধূলা কৰাত উৎসাহিত কৰাটো উচিত, এইটোতো কৰিব লাগিব, অভিভাৱকৰ এইটোও দায়িত্ব হয়। গতিকে শুদ্ধ উত্তৰ কোনটো হ'ব? ওপৰৰ আটাইবোৰ। পিছৰ কুৱেশ্যন, তলৰ কোনটো বাল্যকালৰ প্ৰবৃত্তি? যুঁজ কৰা প্ৰবৃত্তি, সংগ্ৰহ প্ৰবৃত্তি, আত্মপ্ৰতিষ্ঠাৰ প্ৰবৃত্তি, এই আটাইবোৰ। শুদ্ধ উত্তৰ হ'ব অপশ্যন ঘ, এই আটাইবোৰ। পিছৰটো কুৱেশ্যনলৈ গৈছোঁ, ল'ৰা ছোৱালীৰ স্বৰভংগ কোনটো কালত হয়? তেওঁলোকৰ মাত কেতিয়া ভাগে? সহজ কুৱেশ্যন, সকলোৱে আমি দেখিছোঁৱেই, অপশ্যন গ, কৈশোৰকালত। মই শেষৰটো কুৱেশ্যনলৈ গৈছোঁ, শেষৰ কুৱেশ্যনটো হৈছে, কৈশোৰকালৰ এটা উল্লেখনীয় বিকাশ হ'ল, অতি প্ৰয়োজনীয় কুৱেশ্যন, এনেধৰণৰ কুৱেশ্যনবোৰ খেলি মেলি হোৱা দেখা যায়। কৈশোৰকালৰ এটা উল্লেখযোগ্য বিকাশ হ'ল, ভাষা বিকাশ, ভাষাটো বিকাশ হয়, দৈহিক বিকাশ, দৈহিক বিকাশ হয়, বৌদ্ধিক বিকাশ, বৌদ্ধিক বিকাশো হয়, সংগতিমূলক বিকাশ, সংগতিমূলক বিকাশ। ইয়াতে শুদ্ধ উত্তৰ হ'ব উল্লেখনীয় বুলি কৈছে, উল্লেখনীয় হ'ব অপশ্যন গ, বৌদ্ধিক বিকাশ হয়, ইণ্টেলেকচুৱেল ডেভেলপমেণ্ট হয়।
आशा करूँ अपने भिडिओटर द्वारा किसी कथा जानव पारे अति प्रयोजन है अपन लोगे 22 क्वेश्चन भर कि शुद्ध पारे मोक अपना कमेन्ट अपना लिखिले हम कि शुद्ध हल और जो आपलोर मोर भिडिओ साल लगे तैयार लाइक कमेन्ट कर शेयर कर मोर चेनेल्टी जो आपको कतुनको मोर चेनेल्टी सबसक्राइब कर धन्यवाद।